হেল্ল' মাই ডিয়াৰ ষ্টুডেণ্ট ৱেলকাম টু মাই ইউটিউব চেনেল এম এছ ক্লাছেছ উইথ চাৰ্জি চ' তোমালোকক মই অসম জাতীয় বিদ্যালয়ৰ অন্তৰ্গত তৃতীয় শ্ৰেণীৰ পাঠ্যপুথি নতুন বিজ্ঞান পঢ়ুৱাইছিলোঁ আমি ইয়াৰে চাৰি নম্বৰ চেপ্তাৰটো পঢ়ি আছিলোঁ পাৰ্ট ওৱানৰ ভিডিঅ' তোমালোকক দিয়া হৈছে তাত মই ডেছক্ৰিপশ্যনত লিংক দি দিম যদি তোমালোকে চোৱা নাই ডেছক্ৰিপশ্যনৰ লিংকত গৈ তোমালোকে চাব পাৰিবা ত' আজি আমি শিকিম আন তিনিবিধ বলৰ বিষয়ে সেইকেইবিধ হৈছে মধ্যাকরৰ্ষণীয় বল চুম্বকীয় বল আৰু বৈদ্যুতিক বল এতিয়া প্ৰথমতে আমি শিকিম মধ্যাকর্ষণীয় বল কি হয় চোৱা তোমালোকে কেতিয়াবা মন কৰিছানে যে গছৰ পৰা ফল কৰিলেহি সদায় মাটিত মাটিত পৰে আকৌ শিলগুটি এটা ওপৰৰ ফালে দলিয়াই দিলে শিলগুটিটো আকৌ আহি মাটিত পৰে কিয় পৰে যে পৃথিৱীৰ এটা নিজা আকৰ্ষণীয় শক্তি আছে পৃথিৱীয়ে সকলো বস্তুকে নিজৰ ফালে আকৰ্ষণ কৰিব পাৰে এই আকৰ্ষণ কৰিব পৰা বলকে মধ্যাকৰ্ষণীয় বল বোলে মনত ৰাখিবা যে পৃথিৱীয়ে সকলো বস্তুকে নিজৰ ফালে আকৰ্ষণ কৰে এই আকৰ্ষণ কৰিব পৰা বলকে মধ্যাকৰ্ষণীয় বল বোলে তাৰপিছত অতিৰিক্ত পাঠত দিয়া আছে চোৱা তোমালোকক এইটো ঘৰত কৰি চাব দিছে যে তোমালোকে কি কৰিবা ৰবৰৰ ফিটা এডালত শিলগুটি এটা বান্ধি এইদৰে ওলোমাই ৰাখিবা দেখিবা যে শিলগুটিটো একেবাৰে ফিটাডালৰ লগত চিধা হৈ আছে আৰু এই শিলগুটিটোত ইয়াতে তোমালোকে যদি কম ওজনৰ বস্তু এটা বান্ধি দিয়া তেতিয়াহ'লে দেখিবা ফিটাডাল চুটি হৈ গৈছে আৰু বেছি ওজনৰ বস্তু এটা বান্ধি দিলে দেখিবা যে ফিটাডাল দীঘল হৈ গৈছে কিয় এনেকুৱা হয় যে পৃথিৱীয়ে কি কৰে যিমান জোৰেৰে আকৰ্ষণ কৰিব সেই আকৰ্ষণীয় শক্তিটোৱে হ'ব সেই বস্তুটোৰ ওজন চ' বস্তুটোৰ ওজন বেছি হ'লে ফিটাডাল দীঘল হৈ যাব অৰ্থাৎ পৃথিৱীয়ে সেই বস্তুটো বেছি জোৰেৰে আকৰ্ষণ কৰিব বেছি জোলেৰে আকৰ্ষণ কৰিলে ৰবৰৰ ফিটাডাল দীঘল হৈ যাব আৰু কম জোলেৰে আকৰ্ষণ কৰিলে ফিটাডাল চুটি হৈ যাব চ' পৃথিৱীৰ এই আকৰ্ষণৰ বাবেই বস্তুৰ ওজন থাকে বস্তুৰ ওজন কিয় থাকে পৃথিৱীৰ আকৰ্ষণ কৰি কৰে বাবেই বস্তুৰ ওজন থাকে আৰু এই বস্তুৰ ওজন হৈছে পৃথিৱীৰ আকৰ্ষণীয় বল যিমান জোৰে বলেৰে আকৰ্ষণ কৰিব সেই আকৰ্ষণ কৰিব পৰা বলৰ মানে হৈছে সেই বস্তুটোৰ ওজন এতিয়া আমি চুম্বকীয় বলৰ বিষয়ে শিকিম চুম্বক তোমালোকে নিশ্চয় দেখিছা চুম্বক এডালে কি কৰিব পাৰে যে চুম্বকে লোৰ বস্তু আকৰ্ষণ কৰিব পাৰে চুম্বক এডালৰ ওচৰত যদি লোৰ গজাল এটা থোৱা হয় তেতিয়াহ'লে চুম্বকডালে তৎক্ষণাত গজালটো আকৰ্ষণ কৰি লয় চুম্বকে যে এই গজালটোত টানি আনিলে নিজৰ ফালে সেই টানি অনা সেই বলটোকে চুম্বকীয় বল বোলে সেইটো হৈছে চুম্বকৰ এটা বিশেষ গুণ ত' চুম্বকৰ আন এটা বিশেষ গুণ হৈছে যে চুম্বক এডাল এনেদৰে ওলোমাই ৰাখিলে ইয়াৰে এটা মূৰ সদায় পৃথিৱীৰ নৰ্থ চাইডে আৰু আনটো মূৰ সদায় পৃথিৱীৰ চাউথ চাইডে মুখ কৰি থাকে এইটো এটা হৈছে চুম্বকৰ বিশেষ গুণ এতিয়া আমি শিকিম আন এবিধ বলৰ বিষয়ে সেইবিধ বল হৈছে বৈদ্যুতিক বল বৈদ্যুতিক বল আমি এটা উদাহৰণৰ সহায়ত শিকিম চ' তোমালোকে কি কৰিবা চোৱা ফণী এখনৰ কাপোৰত ঘঁহি ল'বা কাপোৰত ঘঁহি লোৱাৰ ফণীখনত ঘহনি খোৱাৰ ফলত এটা নতুন বলৰ সৃষ্টি হ'ব তেতিয়া সেই ফণীখন ঘহনী খোৱা অংশটোৱে সৰু সৰু কাগজৰ টুকুৰা বা ঘাঁহ বন আকৰ্ষণ কৰিব পাৰিব ঘহনিৰ ফলত সৃষ্টি হোৱা এই নতুন বলবিধক বৈদ্যুতিক বল বোলে ঠিক আছে ত' তোমালোকে আজি মধ্যাকৰ্ষণীয় বল তাৰপিছত চুম্বকীয় বল আৰু বৈদ্যুতিক বলৰ বিষয়ে শিকিব পাৰিলা ছ' ইয়াৰ পিছৰ ভিডিঅ'ত মই তোমালোকক ইয়াৰে কুৱেশ্যন এনচাৰখিনি দি দিম ঠিক আছে